দখল আগবাঢ়ি যোৱা ৰাজ্যৰ এসপ্তাহতে চতুৰ্থটো গণপ্ৰহাৰ ঘটনা সংঘটিত হৈছে। কৰিমগঞ্জত ৰাইজৰ প্ৰহাৰত নিহত হৈছে গৰুচোৰ। নিহত গৰুচোৰৰ নাম হৈছে ৰুবেল মিয়া। ৰুবেলৰ ঘৰ হৈছে বাংলাদেশৰ মোলফিজা বজাৰ জিলাৰ কুনৰূপা চাহ বাগিচাত। উটনি চাহ বাগিচা সংঘটিত হৈছে এই ঘটনাটি। বাংলাদেশৰ পৰা আহিছে দুটাকৈ গৰুচোৰ। ৰাইজে কৰাক্ত কৰিছে দুইটাকৈ গৰুচোৰক। ৰাইজৰ উচ্চ মাধ্যম সোধাই আৰক্ষী গতাই দিয়াৰ পিছতেই এটা চোৰৰ মৃত্যু হবলৈ জানিব পৰা গৈছে। আনটো চোৰ ইতিমধ্যে আৰক্ষী গতাই দিয়া হৈছে। ঘটনাস্থলীত কৰিমগঞ্জ আৰক্ষী অধীক্ষকৰ নেতৃত্বত আৰক্ষী দল উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। পুনৰবাৰ জনাইছো যে ৰাজ্যত এটা সপ্তাহৰ ব্যৱধানতে চতুৰ্থটো গণপ্ৰহাৰৰ ঘটনা সংঘটিত হৈছে। কৰিমগঞ্জত ৰাইজৰ প্ৰহাৰত নিহত হ'ল এটা গৰুচোৰ। নিহত গৰুচোৰটোৰ নাম হৈছে ৰুবেল মিয়া। ৰুবেলৰ ঘৰ হৈছে বাংলাদেশৰ মৌলভী বজাৰ জিলাৰ কুনাৰূপা চাহ বাগিচাত। উটনি চাহ বাগিচাত সংঘটিত হৈছে এই ঘটনাটি। বাংলাদেশৰ পৰা দুটাকৈ গৰুচোৰ আহিছে বুলি ৰাইজে জনাইছে আৰু ইতিমধ্যে দুইটাকৈ গৰুচোৰক ৰাইজে কৰাক্ত কৰিছে। কিন্তু এটা গৰুচোৰ ৰাইজৰ প্ৰহাৰতে ইতিমধ্যে নিহত হৈছে। আনটো চোৰক গতাই দিয়া হৈছে আৰক্ষী আৰু ঘটনাস্থলীত কৰিমগঞ্জ আৰক্ষী অধীক্ষকৰ নেতৃত্বত এটা দল উপস্থিত হৈ সমগ্ৰ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। বাংলাদেশৰ পৰা ছয়জন আৰু আমাৰ ইণ্ডিয়াৰ দুজন মানুহ মিলি পেলাই মানুহ এঘৰত চুৰি কৰিবলৈ গৈছিলে গৰু চুৰি কৰিবলৈ। এইটো আপোনাৰ ইণ্ডিয়া বাংলাদেশ বৰ্ডাৰ এৰিয়া আণ্ডাৰ পাথাৰকান্দি থানা পুটনি হেৰি টি গাৰ্ডেনৰ ভিতৰত যাওঁতে মানুহে হাতেলোতে ধৰা পৰে। ধৰা পেলায় আৰু তিনিজনক কৰেক্ট কৰা হয় আৰু এজনক গণপ্ৰহাৰত এজনৰ মৃত্যু হৈছে আৰু আঠটা গৰু আমি ৰিকভাৰী কৰিছোঁ। আৰু এই ঘটনা সন্দৰ্ভত শেহতীয়া খবৰ জনাব গৰিষ্ঠ। আমি পোনপটীয়াকৈ গৈছোঁ গৰিষ্ঠৰ কাষলৈ। গৰিষ্ঠ, আপোনাৰ পৰা জানিব বিচাৰিছোঁ, যিহেতু ভাৰত বাংলা সীমান্তত এই ঘটনাটি সংঘটিত হৈছে আৰু গণপ্ৰহাৰৰ চতুৰ্থটো ঘটনা বৰ্তমান ৰাজ্যখনত, গতিকে আপোনাৰ পৰা অধিক জানিব বিচাৰিছোঁ কেতিয়া কেনেদৰে সংঘটিত হ'ল এই ঘটনাটি। ৰশ্মিতা, নিশ্চয়কৈ এক দুঃখজনক ঘটনা, কিয়নো এটা সপ্তাহৰ ভিতৰতে দেখা গ'ল চাৰিটাকৈ এনে গণপ্ৰহাৰত মৃত্যু হোৱাৰ ঘটনা। আৰু যোৱাকালি কৰিমগঞ্জৰ যি পাটাকান্দি সমষ্টিৰ পুটনি চাহ বাগিচা, তাতে এই ঘটনাটো সংঘটিত হ'ল। আচলতে দুগৰাকী বাংলাদেশী গৰু চুৰ সোমাইছিলে ভাৰত বাংলা সীমান্ত দি আৰু পুটনি চাহ বাগানত গৰু চুৰি কৰিছিলে। ৰাইজে ধৰা পেলায়, লগতে দুজন স্থানীয় লোকো ধৰা পেলায়। আৰু যেতিয়া বাংলাদেশী দুজন চুৰৰ যেতিয়া তথ্য আহে, তেতিয়া কিন্তু ৰাইজ প্ৰবল উত্তেজিত হৈ উঠে আৰু গণপ্ৰহাৰৰ ফলত ৰুবেল মিয়া নামৰ লোকজনৰ মৃত্যু ঘটে। ইয়াৰ পাছত আৰক্ষীয়ে অনুসন্ধানত নামে আৰু নামি যি বাকী চোৰ তিনিজন আছিলে এই তিনিজনক পাটাকান্দি থানালৈ প্ৰেৰণ কৰে। কিন্তু এই ঘটনালৈ যদিও গণপ্ৰহাৰত মৃত্যু ঘটিছে, এয়া অতি দুখজনক। আৰু ঘটনাটোৰ আন এটা দিশ চাব লাগিব যে ভাৰত বাংলা সীমান্তৰ যি পুটনি চাহ বাগিচা এলেকা পাটাকান্দি সমষ্টিৰ বিভিন্ন ঠাইত কিন্তু এনেদৰে সদায় গৰু চুৰিৰ ঘটনা সংঘটিত হৈ থাকে আৰু ৰাইজৰ কিন্তু আক্ৰোশ আছে যথেষ্ট। কিন্তু ইয়াৰ পাছতো ইয়াকে কিন্তু মানি লোৱা নাযায় যে নিজে আইন নিজৰ হাতত তুলি ল'ব, এজন লোকক আইনমতে বিচাৰ হ'ব পাৰে, তেওঁৰ শাস্তি হ'ব পাৰে। কিন্তু ৰাইজে নিজৰ হাতত আইন তুলি লৈ লোকজনক গণপ্ৰহাৰত মৃত্যুবৰণ কৰিবলৈ দিলে। এনে ঘটনা নিশ্চয় দুখজনক আৰু ইয়াকে লৈ কিন্তু এতিয়ালৈকে কোনো প্ৰতিক্ৰিয়া অহা নাই যদিও, কিন্তু যেন গৰু চুৰিৰ ঘটনা এয়াই কিন্তু এতিয়া অধিক গুৰুত্ব লাভ কৰিছে এলেকাটোত। পূৰ্বৰ পৰা এনেধৰণৰ গুৰি চুৰিৰ ঘটনা সংঘটিত হৈছে যাৰ ফলত ৰাইজ অধিক উত্তেজিত হৈ পৰে আৰু তাৰপিছতে তেওঁলোকে আইন হাতত তুলি লৈছে। গতিকে ঘটনাস্থলীত বৰ্তমান আৰক্ষী উপস্থিত হৈছে, সোধা পোছা আৰম্ভ কৰিছে। কোনো লোকক এই মুহূৰ্তলৈকে আটক কৰিছে নেকি বা কিবা এই সন্দৰ্ভত তদন্ত কেনেধৰণে কি অগ্ৰগতি লাভ কৰিছে? যোৱাকালি ঘটনাৰ পাছৰ পৰাই কিন্তু তদন্ত আৰম্ভ কৰিছে যে চোৰ তিনিজনক কৰায়ত্ত কৰা হৈছে। কিন্তু যিসকল গণপ্ৰহাৰ কৰিছে, যিসকলৰ গণপ্ৰহাৰত এই লোকজনৰ প্ৰাণ গৈছে, ইয়ালৈ কিন্তু এতিয়া কোনে কৰিছে কি কৰিছে এয়া এতিয়াও ওলাব পৰা নাই, যদিও অনুসন্ধান অব্যাহত আছে। আৰু এটা কথা ক'ব লাগিব যে যদি আপুনি চাই এই ছটা দিনৰ ভিতৰত অসমত এইটো চতুৰ্থটো ঘটনা। এয়া কিছু ৰাইজে হয়তো এনেদৰে অনুমত কৰি আছে যে লকডাউনৰ ফলত ৰাইজে কিছু মানসিক যি তেওঁলোকৰ চাপ আছে, মানসিক চাপৰ বাবে এনেদৰে ঘটনা সংঘটিত হ'ব পাৰে। কাৰণ এয়া প্ৰথম ঘটনা নহয়, ছয় দিনৰ ভিতৰত এয়া চতুৰ্থ ঘটনা, যাৰ বাবে ইয়াৰ প্ৰভাৱ পৰিব পাৰে বহুতে এনে মত পোষণ কৰিছে। গতিকে এনে ঘটনাৰ যিয়েই হওক, এয়া কিন্তু অতি নিন্দনীয়।
কারণ বাংলাদেশি গরু চুর হোক বা যেকোনো চুর হোক তেওঁলোকৰ আইন মতে বিচার হয়, রাইজে হাতত আইন তুলি লব নালাগে। নিশ্চয়কৈ ধন্যবাদ জনাইছো গৌরীছ আপোনালৈ। করিমগঞ্জৰ পৰা গৌরীছে জনালে আচলতে কেনেধৰণে এই ঘটনা সংঘটিত হল আৰু ইতিমধ্যেই পাঁচটাকৈ গৰু চুৰ প্ৰৱেশ ঘটিছিল আৰু ইতিমধ্যেই তিনিজনক আৰু খ্যাত কৰিছে। আৰু ঘটনাস্থলীতে গণপ্ৰসাৰত এজন চুৰৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে। আৰু ইতিমধ্যে আমি জনাইছোঁ যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে আৰু আন তিনিটা গৰু চুৰক আটক কৰিছে। যদিও গণপ্ৰসাৰত নিহত হোৱা এই গৰু চুৰটো ৰুবুল মিয়া বুলি চিনাক্ত কৰা হৈছে আৰু ইতিমধ্যে সোধা পোছা অব্যাহত ৰাখিছে। কিন্তু অতি দুৰ্ভাগ্যজনক যে আইন হাতত তুলি লৈছে বৰ্তমান ৰাইজে আৰু যাৰ ফলত সমগ্র এটা সপ্তাহৰ ব্যৱধানৰ অন্তত চতুৰ্থটো গণপ্ৰসাৰ ঘটনা সংঘটিত হৈছে ভাৰত বাংলা সীমান্ত। ফলে দেশত আৰম্ভ হৈছে পঞ্চম পৰ্যায়ৰ লকডাউন।